এখন গাঁও। এফালে সুবিশাল ব্ৰহ্মপুত্র আৰু আনফালে ঐতিহাসিক পাহাৰখনক আধুনিক সভ্যতায়ো বিচ্ছিন্ন কৰিব নোৱাৰা মায়ং পাহাৰ। কাৰণ কোৱা হয় ইয়াত মায়ঙৰ যাদু আছে আৰু ইয়াৰ মাজতে ন ৰূপেৰে গঢ় লৈ উঠিছে পূৰ্বতে সূৰ্যৰ পোহৰ নপৰা গাঁও হিচাপে খ্যাতি লাভ কৰা চনকা। এই চনকাই শেহতীয়াভাৱে মূৰ দাঙি উঠিছে ভালেমান প্ৰত্যাহ্বান নেওচি এক পৰ্যটনৰ সম্ভাৱনাপূৰ্ণ ক্ষেত্ৰলৈ। আজি আমি ডিবি এডভেঞ্চাৰত আহিছোঁ এই গাঁও তথা ক্ষেত্ৰখনৰ বহু নজনা কথা ক'বলৈ, বহুতো নেদেখা দৃশ্য দেখুৱাবলৈ। ডিবি এডভেঞ্চাৰৰ এই প্ৰতিবেদন যোগে আমি দেখুৱাব বিচাৰিছোঁ এই গাঁওখনৰ সম্পদৰ কথা, এই গাঁওখনৰ সম্ভাৱনা, ইতিহাস তথা সমস্যাৰ কথা। গুৱাহাটীৰ নিচেই কাষত থকা এক সুশোভিত প্ৰাকৃতিক পৰিৱেশত বনভোজস্থলী হিচাপে বহু পূৰ্বৰ পৰা জনপ্ৰায় হৈ পৰা অঞ্চল যদিও এতিয়াও এই অঞ্চলত সভ্যতাৰ পোহৰ পৰিবলৈ বহু বাকী আছে। অন্যহাতে এই অঞ্চলটোত সিঁচৰিত বা বিস্তাৰিত হৈ আছে এনে বহু কথা, যি কথা ক'লে হয়তো সাৰ পাব বুৰঞ্জীয়ে, কথা ক'ব যাদু, ঋষিমুনি অথবা ৰজা মহাৰজাই। প্ৰত্নতাত্ত্বিক দিশৰ পৰাও যথেষ্ট গুৰুত্বপূৰ্ণ এই অঞ্চল। পৌৰাণিক গৱেষণাৰ বহু সমল পোৱা যায় এই অঞ্চলত। জাগীৰোদ সমষ্টিৰ অন্তৰ্গত এই চনকা অঞ্চলটোত আজি কিছু বছৰৰ আগেয়ে অনাপ্ৰসৰ আছিল যদিও সম্প্ৰতি ইয়াৰ মূল পথটোৰ পকীকৰণৰ কাম চলি আছে আৰু বহুখিনি আগবাঢ়িছে বাবে শেহতীয়াভাৱে অঞ্চলবাসীয়ে উন্নয়নৰ পোহৰ দেখিবলৈ পাইছে যদিও প্ৰায় 300 ঘৰ মানুহৰ বৈশিষ্ট্য গাঁওখনত এতিয়াও বিজুলীবাতিৰ পোহৰ নাই, নাই উপযুক্ত শিক্ষা আৰু চিকিৎসা কেন্দ্ৰৰ সুবিধা। তথাপিও এই অঞ্চলত শেহতীয়াভাৱে গঢ় লৈ উঠিছে বহুতো ৰিজৰ্ট। ইয়েই সূচাইছে অঞ্চলটো অতি শীঘ্ৰেই হৈ পৰিব পৰ্যটকৰ এক আকৰ্ষণীয় কেন্দ্ৰ। চনকা অঞ্চলটো বিখ্যাত হৈ পৰাৰ মূলত কাৰণ হিচাপে ক'ব লাগিব এই দুটা শিলাখণ্ডই। আৰু এই দুটা শিলাখণ্ডই শেহতীয়াভাৱে সামাজিক মাধ্যমত আচলতে বিশেষকৈ খলকনি তুলিছে। এই অঞ্চললৈ যোন পৰ্যটকেই নাহক কিয়, তেওঁলোকে এই শিলাখণ্ড দুটাক লৈ পেলাই ফটো তোলাটো এটা এতিয়া এক ফেশ্বনত পৰিণত হৈছে। আৰু আমিও ডিবি এডভেঞ্চাৰৰ যাত্ৰাৰ পথত আজি আহি এই শিলাখণ্ড দুটা পাইছোঁহি আৰু এই পথেৰে আমি আগবাঢ়ি গৈ আছোঁ এই চনকা অঞ্চলটোৰ অন্যান্য যিখিনি ইয়াক লৈ বুৰঞ্জী বা ইতিহাস জড়িত হৈ আছে সেই সকলো কথা আমি আপোনালোকক অৱগত কৰিম।
ডিবি এডভেঞ্চাৰৰ আজি আমাৰ যাত্ৰা হ'ল ইতিহাস প্ৰসিদ্ধ এখন গাঁও চনকা গাঁও। আৰু এই চনকা গাঁওখন শেহতীয়াভাৱে সামাজিক মাধ্যমত খুবেই বেছি জনপ্ৰিয় হৈ পৰিছে, খুবেই চৰ্চিত হৈছে। আচলতে সামাজিক মাধ্যমত বহুতে এই গাঁওখনলৈ ওলাই আহিলে, দুটা শিলৰ মাজত এটা খুব ধুনীয়া সঁচাবলৈ এটা স্পট আছে বুলি ক'ব পৰা যায়। আৰু সেই স্পটটোতে তেওঁলোকে ফটো লয় আৰু সেই ফটো ফেচবুকৰ পাতে পাতে পোৱা যায় বুলি ক'ব পৰা যায়। আৰু আজি আমি দৈনন্দিন বাৰ্তাৰ গ্ৰুপে, আমি ডিবি এডভেঞ্চাৰে আজি আহি সেই গাঁওখনতে উপস্থিত হৈছে। আৰু এই গাঁওখনৰ কথা ক'বলৈ গ'লে, আচলতে এই গাঁওখন আমি জানিব পৰা মতে এখন ইতিহাস প্ৰসিদ্ধ গাঁও, বহু পুৰণি গাঁও। ওচৰৰ গাঁওবাসীৰ পৰা জানিব পৰা মতে এখন 1800 শতিকাতে এই গাঁওখন জন্মলাভ কৰিছিলে। ব্ৰহ্মপুত্ৰৰ পাৰৰ এখন গাঁও আৰু ইয়াৰ কাষতে আছে ইতিহাস প্ৰসিদ্ধ মায়াং পাহাৰ বা পবিতৰা পাহাৰ। আৰু সেই পবিতৰা পাহাৰৰ সমতল ভূমি আৰু ব্ৰহ্মপুত্ৰৰ এটা পাৰে গঢ় লৈ উঠা এই গাঁওখনতে আজি আমি উপস্থিত হৈছোঁ। আৰু আমি এই গাঁৱলৈ আহোঁতে আমি এতিয়া দেখিছোঁ শেহতীয়াভাৱে এই গাঁওখনত বহুত ৰিজৰ্ট গঢ় লৈ উঠিছে, ৰিজৰ্ট গঢ় লৈ উঠিছে। আৰু ইয়াৰ লগে লগে এই অঞ্চললৈ পৰ্যটনৰ সোঁত বৈছে বুলি ক'ব পৰা যায়। মহানগৰীৰ বিভিন্ন প্ৰান্তৰ লোক এই অঞ্চললৈ আহে আৰু তাৰ আলমত ইয়াতে বহুখিনি কথা আছে। আমি বৰ্তমান এই গাঁওখনৰ সভাপতি বুলি গম পাইছোঁ, সভাপতি আপোনাৰ নামটো কি বুলি ক'লে? হনিৰাম শইকীয়া আমাৰ লগত আছে। আমি তেখেতৰ পৰাই এই গাঁওখনৰ বিষয়ে দুই এটা কথা জানিব বিচাৰিম। আপোনাৰ এই গাঁওখনলৈ অহা কিমান বছৰ হ'ল আৰু এই গাঁওখন আচলতে কেতিয়াৰ পৰা গাঁওখন গঢ় লৈ উঠিছে? এই গাঁওখন আমাৰ কেতিয়া, আমাৰ ককা দেউতাহঁতৰ দিনতে এই গাঁওখন, আমাৰ ককা দেউতাহঁত আছিল দৰঙত। দৰঙৰ পৰা যেতিয়া গৰাখহনীয়া হ'ল, ইপাৰ আহোঁতে এইখন গাঁও পালে আহি, এইখন গাঁও তেতিয়া আমাৰ ইয়াতে গাঁৱৰ মানুহবিলাকে আহি চালে ইয়াতে মানুহ কোনো ইয়াতে নাই, গোটেইবিলাক জংঘলময় হৈ আছিলে। কিন্তু জংঘলময় আছে যদিও ইয়াতে মানে অতীততে তাৰমানে জনজাতি কোনোবা আছিল, তাৰ পৰা এটা পৰিচয় এটা পাইছোঁ যে তাত মানে খলা, যেনেকুৱা কুমাৰ মানুহ আছিল নেকি বোধহয় খলা আছিলে, গতিকে মাটিবিলাক গোটেই চন পৰা হৈ আছিলে। গতিকে এই চন পৰা মাটিখিনিক উপলক্ষ কৰি লৈ এই গাঁওখনৰ নাম আমাৰ ককা দেউতাহঁতে চনকা দি দিলে। গতিকে তেতিয়াৰ পৰা এখন চনকা হ'ল, আকৌ সেইখন ৰেভিনিউ হৈ আছে, আৰু এখন গমাৰিগুৰি ৰেভিনিউ হৈ আছে। এই গমাৰিগুৰি ৰেভিনিউখনত এই গমাৰি গছ, বহু গমাৰি গছ আছিলে এই গমাৰিগুৰিখনত। এই গমাৰি গছৰ নামেৰে এইখিনি নামাকৰণ কৰি দিলে গমাৰিগুৰি। গতিকে এইখনো এখন ৰেভিনিউ, আমাৰ ইয়াতে দুখন ৰেভিনিউ আছে। গতিকে আমাৰ গাঁৱৰ ইতিবৃত্তি পূৰ্বৰ পৰা এই দুখন গাঁৱৰ দুটা ৰেভিনিউ, দুটা নাম এই কাৰণতে হৈ গ'ল। ঠিকেই কৈছে, এই গাঁওখনৰ ইতিবৃত্তিৰ বিষয়ে তেখেতে ক'লে। আৰু আচলতে মই ইতিমধ্যে কৈছোঁৱেই যে গাঁওখনত ইতিমধ্যে পৰ্যটন ক্ষেত্ৰলৈ পৰিণত হৈছে, ইয়াত ৰিজৰ্ট গঢ় লৈ উঠিছে। আৰু ইয়াৰ ৰিজৰ্টৰ আলমত এই অঞ্চলৰ বহু লোকে একচুৱেলি কৰ্মসংস্থাপনো লাভ কৰিছে বুলি জানিব পাৰিছোঁ। আমাৰ লগত আৰু এজন আছে, তেখেত এখন ৰিজৰ্টো খুলিছে। তেখেতৰ পৰা আমি জানিব বিচাৰিছোঁ, এই যে ৰিজৰ্ট খুলিছে, এই ৰিজৰ্ট খোলাৰ ফলত আপোনালোকৰ গাঁওবাসীয়ে কৰ্মসংস্থান পাইছে নে এই বাহিৰৰ লোকে আহি অঞ্চলত এই ৰিজৰ্টবিলাক খুলিছে? বৰ্তমানলৈকেতো আমাৰ গাঁৱৰ মোটামুটি 80-90 জন ল'ৰা আছোঁ, প্ৰায়খিনি ল'ৰা আমি ইয়াৰ লগতে জড়িত হৈ আছোঁ, সকলোৱে কৰ্মসংস্থান পাইছে। তাৰ কাৰণে আমি সকলোকে মানে ধন্যবাদেই জনাইছোঁ যিসকল আহিছে, এইটো ক্ষেত্ৰত বহুত ভাল হৈছে, প্ৰায় ল'ৰাখিনি জড়িত হৈছে কামত। হয়, আৰু এই অঞ্চললৈ মানে কেনেকুৱা সময়ত বা বছৰটোৰ কোন সময়ত বেছিকৈ পৰ্যটকৰ সোঁত পৰে বা স্থানীয় লোকসকল আহে? আপোনাৰ নৱেম্বৰৰ ফাৰ্ষ্টৰ পৰা আপোনাৰ জানুৱাৰী, ফেব্ৰুৱাৰী মাৰ্চলৈকে এনেকুৱা ভিৰ হয় য'ত মানে মানুহে খোজকাঢ়ি আহিব নোৱাৰি, এনেকুৱা ভিৰ হয়। আৰু প্ৰত্যেক মানুহ আহি মানে গাঁৱৰ মানুহখিনিকে এইটো কাৰণে ধন্যবাদ দিয়ে, সকলোৱে গাঁৱৰ মানুহখিনিয়ে তেওঁলোকক ধুনীয়াকৈ আদৰি লয় আৰু সেইকাৰণে মানুহবোৰো ইয়ালৈকে ফুট মেলিছে। আৰু তাতচাই ডাঙৰ বিষয় ইয়াতে যিখিনি বস্তু আছে টুৰিষ্টৰ কাৰণে, সেইখিনি আটাইতকৈ চাবলগীয়া বস্তু, যেনেকৈ এই টিলাটো আমি দেখাই দিছোঁ যে এইটো নিচানৰ টিলা বুলি কয়। এইটো আহোম আৰু মোগলৰ মাজত যেতিয়া যুদ্ধ হৈছিলে আমাৰ, ইয়াৰ পৰা মানে আমাৰ আহোমবোৰে
মোগলক লক্ষ্য করেছিল, সেখানে এই নিশানর টিলা বলে কয় হয়। তারপর সেদিকে আপনার ভিতর দিকে একটা টুরিস্টে ট্রেকিং এটা বনায় দিছে, জপা শিল একটা আছে, তাত উঠিব পারে আর তারপর বগাবও পারে শিলটার বগাই মানুষ। তারপর আমার গণেশ মন্দির আছে, এশিয়ার ভিতরে ডর বলে কব পারি গণেশ মন্দির, কিন্তু যেহেতু যাতায়াতের মানে যাতায়াত অসুবিধা, সেইখানে হয়তো কোনো মানুষ নোযার বিনিময় সেই নামটি বর্তমান তল পড়ে আছে। তাতে হরগোবিন্দ হর পার্বতী মন্দির আছে, আর শিব আর পার্বতী যত মানে হেৰি কৰিছিলে নৰসিংহ মন্দির আমার এদিকে আছে, গোটেখিনি মন্দিরের আবদ্ধত আমি আছো। তার উপরেও আমার ইয়াতে একটা ডর হেৰি আছে আপনার বৈরাগী থান বলে কয়, তাতে মানে কি হয় টুরিস্টর কারণে ধুনিয়া ঠাই হয়, এইটুকু বগাই যাব লাগে পাহাড়ে, তাতে প্রায় ফার্স্ট গ্রুপত 500 মান মানুষ বহিব পারে, একটা গুহা আছে, তারপর নেক্সট আকো ভিতরে সুমাই গেলে আকো 500 মান মানুষ বহিব পারে, সেই আমি বৈরাগী থান বলে কো, টুরিস্টবুলে সেই চালে আর বেশি ভাল পাব। খুব ভাল লাগে, খুব সুন্দর। আসলতে হয় এয়াই যে কোয়া হয় মায়াং এখন ইতিহাস প্রসিদ্ধ স্থান, এই মায়াঙত আগরপ্রায় কোয়া হয়েছিল যে মায়াঙত যাদুবিদ্যা শিক্ষা দিয়া হয়েছিল, ইয়ালে ইয়াক লো বহুতো কাহিনী গঢ় লৈ উঠিছে, আর আমি এখেতরপরে গম পালো যে এই অঞ্চলটো এটা ইতিহাস প্রসিদ্ধ অঞ্চল, আর এই অঞ্চলত থাকিবলগীয়া বহুখিনি বস্তুই আছে, মানে পর্যটনের ক্ষেত্রখন সুন্দরভাবে প্রতিস্থাপিত করব পরাকৈ যদি এটা গুৱাহাটীৰ ওচৰৰ অঞ্চল বুলি কব পৰা যায় তেতিয়াহলে এই অঞ্চলটো কব পৰা যায়। তাতে আৰু এটা কথা কবলগীয়া হৈ আছে, হয় আজি বহুদিনৰ পূৰ্বে আমি গম পাইছিলোঁ যে সোশ্যাল মিডিয়াতে হওক বা বাতৰি কাকতে হওক এটা কথা ওলাইছিলে যে সূৰ্যৰ পোহৰ নেদেখা এখন গাঁও, সূৰ্যৰ পোহৰ নেদেখা এখন গাঁও আছিলে এই চনকা গাঁও, আৰু এই গাঁওক লৈ কেন্দ্ৰ কৰিয়ে সেই সময়ত যি ধরনের আলোচনা হয়েছিল সেই আলোচনার পিছত হয়তো এই কথাবিলাক সরকারি বিষয়বর্গের মাজতো সরকারের সরকারের কানতো পড়ছিল, আর ইয়ার পরবর্তী পর্যায়ত দেখা গৈছিল যে এই অঞ্চলত সরকারের ফলেরপরা এই যে সূর্যর পোহর নপরা গাঁও বলে কয়া হয় এই গাঁওখনত সরকারের ফলেরপরা কিছুমান সৌর শক্তি প্রকল্প স্থাপন করা হয়েছিল। কিন্তু আচরিত কথা যে যি অঞ্চলক লৈ পেলাই এই আসলতে এই কথাবোর ওলাইছিলে সূর্যর পোহর নপরা গাঁও বলে ওলাইছিলে, আচরিতভাবে সেই অঞ্চলত সৌর শক্তি প্রকল্পটি গঢ় লৈ নুঠিলে, কিন্তু তার কাষতে থাকা একটা অঞ্চলতে আসলতে এই সৌর শক্তি প্রকল্পটা গঢ় লৈ উঠিলে। গতি ইয়ার ওসরত আমি যেটা আইসিলো এই অঞ্চলের যেটা রাইজক লগ পাইছিল তেওঁলোকে এই কথাটাই কৈছিলে যে এটা খুব সুন্দর অঞ্চল, আর এই সুন্দর অঞ্চলটো আসলতে সরকারি রেভিনিউ থাকা এটা অঞ্চল, মানে ইয়ার গাঁওবাসীয় সরকারক এই মাটির বাবদ রাজহ প্রদান করে, আর এয়া মেয়াদী মাটি থাকা অঞ্চল, অথচ এই অঞ্চলট এতিয়ালৈকে বিদ্যুতের কোনো ব্যবস্থা নাই, সরকারিভাবে এই অঞ্চলট ইলেকট্রিসিটি নাই, গতি রাইজর দাবি যে ইলেকট্রিসিটির ব্যবস্থা করক, আর ইয়ার লগেলগে এই অঞ্চলট বিভিন্ন ঐতিহাসিক সম্পদের ভরা এই অঞ্চলট এক সুন্দর পর্যটনের উৎসলে পরিবর্তন করক, আর আমার উদ্দেশ্য সেয়াই, ডিবি এডভেঞ্চারের আমার উদ্দেশ্য সেয়াই, আমি সরকারক প্রতিটি আমার এপিসোডতে আমি সরকারক আমি জানাই আইছো যে পর্যটনের প্রসার হব লাগে, আর আজিও আমি সেই কথাকে সরকারক জানাব বিচারিছো যে ইমান এটা সুন্দর অঞ্চল থাকা সত্ত্বেও আজিলৈকে সরকারে কিয় উপযুক্ত ব্যবস্থা গ্রহণ করা নাই। আমি ভাবো এই এপিসোডটির জড়িয়ে সরকারে এই ক্ষেত্রে উপযুক্ত ব্যবস্থা গ্রহণ করব। কীর্তিচিহ্ন বা ঐতিহাসিক সমল এই গোটেই কথাবিলাক কই আসলে শেষ করব নি, আর আচরিতভাবে আমার অসমখন বা গুৱাহাটীখন আসলে ইমান বেশি ঐতিহ্যরে ভরা যে এই কথা আসলতে কই শেষ করব নি, জানি শুনি শেষ করব নি। আমি বর্তমান আজির ডিবি এডভেঞ্চারের এই যাত্রা করতে আজি আমি উপস্থিত হয়েছিল সেই চনকার
এই বিশেষ অঞ্চলটোত মোৰ পিছফালে আচলতে এইফালে দেখা পাইছে সেয়া হ'ল এটা মহাদেৱ শিৱৰ দেৱাদিদেৱ শিৱৰ মন্দিৰ আচলতে আৰু এয়া হ'ল এটা শিৱৰ মূৰ্তি এই শিৱ মূৰ্তিটো সম্পূৰ্ণভাৱে প্ৰাকৃতিকভাৱে সৃষ্টি হৈছে আৰু আচৰিতভাৱে আচৰিত কথাটো হ'ল কি যে এই মন্দিৰটোৰ এই যি চৌপাশ এই চৌপাশ সঁচাকৈয়ে আচলতে দেৱ দেৱীৰ অঞ্চল বুলি ক'ব পৰা যায় মোৰ লগত কেমেৰা পাৰ্চন কমল আছে কমলক যদি কওঁ এইফালে কেমেৰাটো ঘূৰাবলৈ কমলে দেখুৱাব সেয়া দেখা পোৱা গৈছে শিলৰ মাজত এটা মূৰ্তি সেই মূৰ্তিটো আচলতে প্ৰাকৃতিকভাৱে সৃষ্টি হোৱা এটা গণেশ বাবাৰ মন্দিৰ মূৰ্তি আৰু তাৰ কাষতে দেখিছে এয়া সুবিশাল লুইত আৰু লুইতৰ পাৰত এয়া আচলতে কিছুমান শিল বা শিলাকৃতিৰ স্তম্ভ এতিয়া কথাটো হ'ল কি যে এই যি শিলাকৃতিৰ বা এই যি শিলাময় এই অঞ্চলটো দেখা পাইছে এই অঞ্চলটো দেখিলেই আচলতে অনুভৱ হয় যে নিশ্চয় এটা সময়ত ইয়াত কোনো দেৱ দেৱীৰ অঞ্চল আছিলে বা কোনো ৰজা মহাৰজাৰ অঞ্চল আছিলে কাৰণ এই অঞ্চলটোৰ আশে পাশে আমি যিবিলাক শিল দেখিলোঁ এই শিলবিলাকত দেখিছোঁ কিছুমান নিজস্বভাৱে সৃষ্টি হোৱা বা প্ৰকৃতিগতভাৱে সৃষ্টি হোৱা খুদি মানে শিলত খোদিত কিছুমান মূৰ্তি আৰু এই মূৰ্তিবিলাকে আচলতে প্ৰমাণ কৰে যে এই অঞ্চলটো পৌৰাণিক ইতিহাস প্ৰসিদ্ধ এক অঞ্চল শেহতীয়াকৈ গুৱাহাটী মহানগৰীৰ নিকটতম স্থান হিচাপে চনগাঁও অঞ্চল পৰ্যটকৰ এক আকৰ্ষণীয় কেন্দ্ৰ হৈ পৰিছে এই অঞ্চলত শেহতীয়াভাৱে গুৱাহাটীৰ বা গুৱাহাটীকে ধৰি অসমৰ বিভিন্ন প্ৰান্তৰ অঞ্চলৰ পৰা এই অঞ্চললৈ পৰ্যটকৰ সোঁত বৈছে ইয়াৰ এটাই কাৰণ হ'ল কি যে এই অঞ্চলত চাবলগীয়া বহুত বস্তু আছে আৰু ইয়াকে লৈ এই অঞ্চলটোত শেহতীয়াকৈ বহুকেইখন ৰিজৰ্ট গঢ় লৈ উঠিছে বহুকেইটা ইক' কেম্প গঢ় লৈ উঠিছে আজি আমি এই ডিবি এডভেঞ্চাৰে এই অঞ্চললৈ আহোঁতে আমি মুখামুখি হ'লোঁ এটা ইক' কেম্পৰ সন্মুখত সেই ইক' কেম্পটো হ'ল ডলফিন ইক' কেম্প আৰু এই ডলফিন ইক' কেম্প আজি একচুৱেলি আজিৰ দিনটোতে তেওঁলোকে ফিটা কাটি একচুৱেলি তেওঁলোকে উন্মোচন কৰিছে উন্মোচনী অনুষ্ঠান হৈ গ'ল ইয়াৰ পাছত আমি এই কেম্পলৈ আহিলোঁ ইয়াতে আহি তেওঁলোকে বহুত সুস্বাদু আহাৰৰ ব্যৱস্থা কৰিছিলে এই সকলোখিনি সুস্বাদুৰ আমি গ্ৰহণ কৰিলোঁ খুবেই ভাল লাগিলে আৰু এই চেগতে আমি এই ডলফিন ইক' কেম্পৰ যিজন স্বত্বাধিকাৰী আমি তেখেতকো লগ পালোঁ আপোনাৰ ইক' কেম্প আজি যি মুকলি কৰিলে তাৰ বাবে আপোনাক আমি অভিনন্দন জনাইছোঁ ধন্যবাদ আৰু আপুনি আপোনাৰ এই আজিৰ মুকলি অনুষ্ঠানৰ সৈতে সংগতি ৰাখি আপোনাৰ অনুভৱখিনি আমাৰ আগত ব্যক্ত কৰোঁ অনুভৱ মানে মই আজি ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট ইয়াৰ প্ৰথম বছৰ মোৰ ভালদৰে পাৰ হৈ গ'ল পাৰ হৈ যোৱাৰ পিছত দ্বিতীয় বছৰৰ কাৰণে আজিৰ পৰা আৰম্ভ কৰিছোঁ ক'বলৈ গ'লে আমি এখন ভিতৰুৱা অঞ্চলৰ গাঁও চনকা বুলি ক'লে আপোনালোকে গম পায় বেলেগে কোৱাৰ প্ৰয়োজন নাই যেতিয়া আমি প্ৰথমতে দেখা পাইছিলোঁ যিফালে পৰ্যটকবিলাক আহে আমাৰ দুই ছাইডত পৰ্যটকবিলাকে কিছু অসুবিধাৰ সন্মুখীন হয় অসুবিধাবিলাক আমি দেখা পাওঁ কেতিয়াবা থকা খোৱাৰ অসুবিধা হয়
তেনেকুৱা এটা বস্তু লক্ষ্য ৰাখি আমি চিন্তা কৰিলোঁ নিজে কিবা এটা কৰিব পাৰোঁ নেকি, পঢ়া শুনা কৰি আমিও যিহেতু ঘৰতে আছোঁ, নিজে কিবা এটা কৰিব পাৰোঁ নেকি চেষ্টা কৰি মই মানুহক সাধাৰণভাৱে এটা থকাৰ ব্যৱস্থা আৰু গাঁৱলীয়া খাদ্যৰ এটা ব্যৱস্থাৰে আমি যাতে পৰ্যটকখিনিয়ে যাতে অসুবিধা নাপায় তেনেকুৱা এটা ব্যৱস্থা কৰিলোঁ। যোৱাবাৰ সুন্দৰকৈ পাৰ হ'ল, এইবাৰ আমি আৰম্ভ কৰিছোঁ আজিৰ পৰা। আমাৰ আজি মুকলি কৰিলে প্ৰণয় বৰদলৈ ছাৰ ডাঙৰীয়া, তেখেত আহিছিলে আৰু আমাৰ মায়েং থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰাঞ্জল চেতিয়া ছাৰ তেখেতো আহিছিলে। তেখেতসকলৰ দ্বাৰা আমাৰ আজি এই কেম্পৰ শুভাৰম্ভ কৰা হ'ল। এতিয়াৰ পৰা আপোনালোকে যদি কেম্পলৈ ধৰক আপোনালোকে আহিলে তেতিয়া আমাৰ সুন্দৰ গাঁৱলীয়া যিটো আপোনাৰ সাজ, গাঁৱলীয়া আহাৰ, গাঁৱৰ যিটো আপুনি খাদ্য শাকৰ পৰা পাতৰ পৰা গোটেইখিনি আপোনালোকে ইয়াতে পাব। সুন্দৰকৈ আপোনালোকে থাকিবও পাৰিব, থকা লোৱা খোৱা সকলোখিনি ব্যৱস্থা আছে। আজিৰ পৰা আপোনালোকৰ সকলোৰে বাবে আমাৰ কেম্প মুকলি হৈছে। TV News.